তো গুড মর্নিং বন্ধুসকল, এতিয়া সময় হ'ল 9:30 আৰু মই এতিয়া গৈ আছোঁ এই মৰিয়নী ৰোডত। আৰু মই গৈছোঁ অৰুণাচললৈ বুলি, কাৰণ এই যোৱা দুটা বছৰ মই অৰুণাচল অহা যোৱা কৰি আছোঁ। কাৰণ তনু তাত বি এড কৰি আছিলে অৰুণাচল ইউনিভাৰ্চিটিত, তো তাই দুটা বছৰ খতম হ'ল, তাই লাষ্ট এক্সাম খতম হৈ গৈছে। চ' তাইক আনিবলৈ বুলি গৈ আছোঁ। তো ভিডিঅ'টো সেইকাৰণে কিতাপৰ পৰাই আৰম্ভ কৰি দিলোঁ, তো ভিডিঅ'টো চাই থাকক। বতৰটো আজি বৰ এটা বেয়াও নহয়, বহুত বেছি গৰম নহয়। বাকী আমাৰ এইফালে ধুতৰালিৰ কাম আৰম্ভ হৈ গ'ল, গোলাঘাটৰ ফালৰ পৰা কাম হৈ হৈ আহি আছে, কিন্তু আমাৰ এইফালে হোৱা নাছিলে। তো এতিয়া আমাৰ তিতাবৰ মৰিয়নী ৰোডৰো কাম আৰম্ভ হৈ গ'ল। এতিয়া লাহে লাহে ৰাস্তাবোৰ ভাঙিছে আৰু, কাৰণ ৰাস্তাটো বহল হ'ব যথেষ্ট, কাৰণ গাড়ী মটৰবোৰ যিমান বাঢ়িছে ৰাস্তা বহল নহ'লে নহ'ব। চ' ৰাস্তা বহল লাগে, তো খালী কামবিলাক সোনকালে হ'ব লাগে, কাৰণ বহুত দিন যদি কামবোৰ এনেকৈ পৰি থাকে তেতিয়া কি হয়, মানুহৰ যাতায়াতৰ বহুত অসুবিধা হৈ যায়। এতিয়া গোলাঘাটৰ ৰাস্তাটোত যাবলৈ মানে ভয় লাগে, তো যদি এইটো ৰাস্তাও তেনেকুৱা নহয় সোনকালে কামবোৰ হ'লেই হ'ল আৰু, নহ'লে ৰাইজৰ বহুত বেছি অসুবিধা হয়। তো ভিডিঅ'টো মই তেতিয়াবোৰৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভবা নাছিলোঁ, কিন্তু ভাবিলোঁ এইটোতো লাষ্ট টাইম মানে এনেকৈতো আকৌ অৰুণাচল বা নামচাইলৈ গৈ থকা নহয়। তো এবাৰ লাষ্ট টাইম আনিব গৈছোঁ, আকৌনো ধৰি লওক বছৰেকৰ মূৰত এবাৰ যোৱা হ'ব। চ' বোলো তাই লাষ্ট টাইম তিতাবৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বৰ্তমান আহি পালোঁহি এতিয়া ডিমৌ, আজি ছানডে হয়, চ' এইফালে ডিমৌতে বজাৰখন বহি আছে। বাকী বজাৰখন কিন্তু কিছু ডাঙৰ দেই, কিমান দূৰতে ষ্টাৰ্ট হ'ল এতিয়া শেষ হৈছে। তো সময় হ'ল এতিয়া 1:15 আৰু মই আহি পাই গ'লোহি বৰ্তমান ডিব্ৰুগড় বাইপাছত, মই সোমাই দিলোঁ। কিন্তু এতিয়া পেটটোৱে দিছে অলপ এলাৰ্ম, বুক অলপ ফিল এটা হৈছে, চ' ক'ৰবাত ৰখি খানাটো খাই ল'ব লাগিব পটককৈ পোৱা ধাবা এখনত য'ত খালি পায়। এনেই মই আহিলে মৰাণ পাৰ হৈ যিখন পৰ্ণিবান বুলি কয় প্ৰায় মই সেইখনতে খাওঁ, কিন্তু আজি মৰাণ বহুত সোনকালে পাৰ হৈ আহিলোঁ, চ' ভোক লগা নাছিলে দুখন হ'লে। তো এতিয়া চাওঁ ইয়াতে গাড়ীৰ পৰা ওলালতহে গৰমটো ফিল হৈছে, ৰ'দটো বৰ বেয়া দি আছে। কিন্তু এতিয়া সেই আছাম ডেলিকেচি বুলি এখন ধাবা এখনতে সোমালোঁ, ইয়াতে ভাতকেইটা খাই লওঁ। তো আহি গ'ল মোৰ ভেজ থালি, তো যথেষ্টকেইটা আইটেম আছে আৰু লগতে এটা বৰ্ডো দিছে এক্সট্ৰা। মাংস চাংস নাখাওঁ, গাড়ী চলাই মানুহ যাওঁ যিহেতু মাংস চাংস নাখাওঁ, ভেজ থালি খাইছোঁ আৰু মোটামুটি খাই আকৌ আৰম্ভ কৰিব লাগে, খাই লওঁ। তো সুন্দৰকৈ খানাটো খাই আহি আকৌ গাড়ীলৈ আহিছোঁ। এতিয়া খানাটো খাই গাড়ীত বহি তামোল এখন খালোঁ, তামোল এখন খাই এতিয়া আকৌ যাত্ৰাটো আৰম্ভ কৰিলোঁ। খানাটো বেয়া নহয়, খানা ঠিকে আছে, 100 টকা ভেজ থালি লয়, মই ভেজ থালিয়ে খাইছোঁ আৰু পানী বটল 110 টকা লৈছে। খানা ঠিক আছে, সুন্দৰ খানা। আৰু ইয়াৰ পৰা অৰুণাচললৈ প্ৰায় 98-99 কিলোমিটাৰমান আছে। এতিয়া আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু আকৌ গৈ থাকোঁ, লেটছ গ' তো আহি এতিয়া নেশ্যনেল হাইৱে 15ত উঠি দিলোঁহি। তো ইয়াৰ পৰা অলপ দূৰ গ'লে পামগৈ কাক পথাৰ, আৰু কাক পথাৰ পোৱা মানে আৰু নাম চাই পালো পালো নিচিনা লাগিয়ে যায়। তো পোহৰে পোহৰে পালোঁহি, এতিয়া বাজিছে 3:15। তো বাকী আজিতো বিশেষ তেনেকুৱা প্লেনিং নাই, তো যি প্লেন হ'ব কাইলৈ হ'ব, কাৰণ পৰহিলৈ আমি ইয়াৰ পৰা যামগৈ। যিমান বস্তু চস্তু আহি পেলাই কাইলৈ যি প্লেনে কৰোঁ গম পাবই। আৰু কথা হ'ল কি, তাৰপিছত পেকিং চেকিং কৰিবলৈ আছে, গোটেই কাপোৰ কানি পৰা ধৰি চব বহুত বস্তু আছে। বিছনা এখনো আছিলে, বাট বিছনাটো নিব নোৱাৰি এখন গাড়ীত, আৰু চব বিছনাখন ইয়াতে এৰি থৈ যামগৈ। আৰু যিখিনি বস্তু নিব পাৰি সেইখিনি লৈ যাব লাগিব, বাকী কাপোৰ চব কানিয়ে আছে আৰু অলপ কিটচেনৰ বস্তু আছে, তো সেইখিনি মোৰ গাড়ীত আৰামত গুচি যাব। তো সেয়াই হ'ল কথা। ভণ্টিয়ে বেয়া দিছে অ' স্কুটি, হাও খুৱাই গৈছে প্লিজাৰ লৈ। তো ইয়াৰ পৰা আছে আৰু 38 কিলোমিটাৰমান আছে, তো 38 কিলোমিটাৰ ধৰি লওক 40 মিনিটমান লাগিব আৰু। তো তো ফাইনেলি আহি অৰুণাচল পাই গ'লোহি, এই গেটৰ ওচৰ পালোহি। তো এতিয়া পটাপট পাৰ্মিটখন বনাই লওঁ, এতিয়া গাড়ীখন পাৰ্ক কৰি লওঁ। তো গাইজ পাৰ্মিট হৈ গ'ল বনোৱা, তো এতিয়া গৈ থাকোঁ আৰু, গৈ একদম সুন্দৰকৈ একাপ চাহ খাব লাগিব, তাৰপিছত হ'ব লাগিব ফ্ৰেছ। তো এতিয়া অৰুণাচলৰ ভিতৰত সোমাই দিওঁ আৰু। তো ফাইনেলি আহি ৰুমৰ ওচৰ পালোহি, সৌজনী টন ৰৈ আছে সেইজনী। তো বাকী এতিয়া অলপ ফ্ৰেছ হ'ম, ফ্ৰেছ হৈ অলপ ৰেষ্ট ল'ম আৰু,
তো অকমান দেরিকে এখন লগ পাই আছো। তো ফ্রেশ ফ্রেশ হয়ে অলপ ওলাই আহিলো, নাম চাই মার্কেট এরিয়াতে ওলাই আহিলো। তারপিছত ইয়াতে ক্যাসিন ফুড বুলি এখন আছে, এইখন বোর্ডখন, তো ইয়াতে আহি বহিলোই। তন্ময়ে কৈছে ইয়াৰ কি কি ভাল হয়, ধোসা ভাল আৰু ৰোল ভাল না, তো ইয়াৰ ফুড আইটেমবিলাক বোলে বহুত ধুনীয়া, মানে টেষ্টি বনাইছো। ইয়াতে কিবা এটা খাবলৈ দুটা ওলাই আহিলো আৰু। কিন্তু ইণ্টেৰিয়ৰটো চব সৰু হয়, কিন্তু ইণ্টেৰিয়ৰটো বৰ সুন্দৰ, মৰম লগা কিবা এটা। এই এরিয়াটা বড় ধুনিয়া লাগছে। তো আহি গেল আমার এটা লাল চাহ, লাল চাহ নয় সরি, লেমন টি, ইডলি আর স্প্রিং রোল। কেনেকুয়া ভাল লাগিছে? ভাল লোৱা আৰু যাবই হ'ল আৰু। তো আহি পাই গ'লোহি আমি ৰুম, আৰু ইয়াত নাই বৰ্তমান, কাৰণ দিনতে গ'ল, এতিয়ালৈকে অহা নাই। এটা এই যে বেটেৰী লাইটটা এইটোকে জ্বলি আছে, এইটোৱে কিমান দেৰি জ্বলে আৰু ঠিক নাই। বাকী ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ, আৰু কাইলৈ আমাৰ বহুত প্লেন আছে, কাইলৈ ক'ত ফুৰিবলৈ যাব লাগিব, কাৰণ যিহেতু আমি পৰহিলৈ যামগৈ আৰু একেবাৰে ইয়াৰ পৰা বস্তু চস্তু লৈ যাব হ'ব। চ' কাইলৈ আকৌ ৰাতিপুৱা লগ পাম, তেতিয়ালৈ বাই বাই, গুড নাইট।